ৰাইজসকল এয়া মই কি হানিছো আপোনালোকৰ জানিবলৈ মন গৈছে নি বাৰু যদি মন গৈছে আপোনালোকে কমেন্ট কৰিব দেই মই এয়া পুৰা ধুনীয়া ফেস মাস্ক এটা নিজে ঘৰত বনাই এয়া মই স্কিনত লগাই আছো মোৰ ফেসত কাৰণ মোৰ স্কিনটো মানে কলা দাগ হওক পিম্পলছ হওক কিবা কিবি যিবোৰ উঠে এইবোৰ সব মানে নাইকিয়া হৈ যাব কাৰণে মই এয়া ধুনীয়া এটা ফেস মাস্ক ঘৰতে বনাই এয়া মই স্কিনত লগাইছো আৰু এয়া দেখিছেনে এয়া হালধীয়া কি বুলি ভাবিছে আপোনালোকে বেলেগ কিবা বুলি ভাবিছে নেকি গাইস নহয় দেই এয়া মই নিজে ধুনীয়াকৈ এটা ঘৰুৱা পদ্ধতিৰে ফেস মাস্ক তৈয়াৰ কৰি এয়া বনাইছো আপোনালোকৰ যদি জানিবলৈ ইচ্ছা গৈছে তেনেহলে মোক কমেন্ট কৰিব মই আপোনালোকক জনাই দিম ভিডিঅ'ৰ দ্বাৰা মানে নেক্সট ভিডিঅ'ৰ দ্বাৰা আৰু জনাই দিম আৰু মই এই ফেস মাস্কটোত কি লৈছো আপোনালোকক সকলোখিনি ভিডিঅ'ৰ দ্বাৰা মানে দেখাই কিনি জনাই দিম যদি আপোনালোকক ইয়াৰ ওপৰত যদি ভিডিঅ' লাগে তেতিয়া আপোনালোকে ইয়েস বুলি কমেন্ট কৰিব মই আপোনালোকক ধুনীয়াকৈ ভিডিঅ' এটা বনাই কিনি আপলোড কৰি দিম আপোনালোকে ভিডিঅ'টো চাই ল'ব মই কি দি মই এই ফেস মাস্কটো তৈয়াৰ কৰিছো মানে আপোনালোকে যেতিয়া এই ফেস মাস্কটো 5 মিনিটছ লৈকে ৰাখিব তাৰ পিছত ধুই দিব তাৰ পিছত চাব আপোনাৰ স্কিনটো ইমান ধুনীয়া এটা গ্লো আহিব আৰু স্কিনত যিমান দাগ আছে গুটেখিনি যাব কিন্তু 1 মান্থ আপোনালোকে এটো ডেইলি ইউজ কৰিব লাগিব তেতিয়াহে আপোনালোকে তাৰ ফল পাব নহলে ফল নাপায় এদিন দুদিন তিনদিন যদি আপোনালোকে ঘহি তো বাদ দি দিয়ে একো ফল নাপায় তো 1 মান্থ আপোনালোকে ৰেগুলাৰ এটো ফেস মাস্ক আপোনালোকে ইউজ কৰিব আপোনালোকে ইয়াৰ ফল পাবই গ্যাৰান্টি দি কৈছো গ্যাৰান্টি দি কিনি 100% আপোনালোকে পাব আপোনালোকৰ ইয়াতে যে কলা দাগ বহে ইয়াতে কলা পুৰা একদম স্পট হৈ যায় সেই দাগখিনি গুটেখিনি দূৰ কৰি দিব এই মাস্কটোৱে ফেস মাস্কটোৱে সৰি গাইস ফেস মাস্কটোৱে দে এই ভিডিঅ'টো বনালে মানে কি হয় জানেনে গাইস উল্টা লাগি যায় পাজল লাগি যায় কথাবোৰ কি কৈছো কি নাই কোৱা ধৰিব নোৱাৰা যায় মানে তো গাইস এয়া 5 মিনিটছ মই ৰাখি দিম তাৰ পিছত ধুম স্কিনটো মানে বহুত ধুনীয়া হৈ যায় একদম সফট একদম মানে চুলে মানে একদম বহুত ভাল লাগি যায় স্কিনটো পুৰা ক্লিয়াৰ হৈ যাব একদম ধুনীয়া আৰু ব্ৰাইটনেছটো ওয়াও কি ধুনীয়া বহুত ধুনীয়া বনাই দিয়ে একদম তো গাইস আপোনালোকে যদি জানিব বিচাৰিছে মোৰ এই ফেস মাস্কটোত কি মই দি বনাইছো তেনেহলে আপোনালোকে নিশ্চয় কমেন্ট কৰিব ইয়েস বুলি তেতিয়া মই